নাম ক'ব নোৱাৰো, মিছামিচি তাইৰ বদনামহে কৰা হ'ব। বদনামক লাগি আগবাঢ়িছি কি হৈছে ন কাকচোন? আচ্ছা, মোৰ আজি ছাদি হৈছে, এইটো কা কাল আছে? বৰ্তমান কাল। বঢ়িয়া। পাণ্ডেজী শিক্ষক আপুনি নে মই? আপুনি কোৱাটা এটা মাৰিব নেকি? তেতিয়াহে দেৱদাসৰ আচৰ ফিলটো আহিব। টেট, মই কোৱাটা নাখাওঁ। হয় নেকি? বেয়া নাপাবৰ কাৰণে হাফ লাগিব। Oh, my God.